আচলতে স্বৰ্গীয় অনুভৱ বুলি ক'লে ভুল নহ'ব। বৰপেটালৈ আচলতে কেতিয়াও মোৰ সৌভাগ্য হোৱা নাছিল অহাৰ। আজি প্ৰথম আহিছো, কলীয়া গোঁসাই আচলতে লৈ আহিছো আজি সুকীয়ালে। সকলোৰে পবিত্ৰ দৌল উৎসৱৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো। ধন্যবাদ। মজা বৰপেটাত দৰে হোলী কত হবা নেকি? বেষ্ট হোলী আৰু বৰপেটা হোলী আজিৰ পৰা আৰম্ভ, 7 দিন হব, 9 তাৰিখে শেষ হব। মই প্ৰত্যেক বছৰে আহো, হোলী মানে বৰপেটা। এইবাৰ বিশিষ্ট অতিথি হিচাপে আহিছে ৰাজীৱ। এনেকুৱা নহয় আৰু, ভিডিঅ' কথা পাতি ভিডিঅ' এটা ভালে দিলো যে আহ সকলোৱে, আৰু দীপলিনা বাবু আহিছে আৰু বেছি ভাল লাগছে।